চ' গুড ইং এৰিৱান এণ্ড ৱেলকাম বেক টু মাই চেনেল মেক ইয়ৰ কেৰিয়াৰ চ' আজি আমি কথা পাতিম এছ এছ ডি কনচেপল টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যাৰ মাৰ্কছ ৰেঞ্জ কৰি আছে টুৱেণ্টি টু টুৱেণ্টি ফাইভৰ পৰা ফৰ্টি কণ্টিনিউছলি কেইদিন চাই আছোঁ মই কণ্টিনিউছ ষ্টুডেণ্টছবিলাকে কমেণ্ট কৰিছে যে দাদা মই টুৱেণ্টি চেভেন পাইছোঁ মই টুৱেণ্টি এইট পাইছোঁ মই থাৰ্টি ফাইভ পাইছোঁ মোৰ ফিকালৰ নাম আহিবনে চ' যদি তোমালোকৰ টুৱেণ্টি ফাইভৰ পৰা যদি ফিফটি ধৰি লৈছোঁ কে টুৱেণ্টি ফাইভৰ যদি ফিফটিৰ মাজত যদি তোমালোকৰ মাৰ্কছ ৰেঞ্জ কৰে তেন্তে তোমালোকৰ কাৰণে এটা ভাল খবৰ ভালকৈ ভিডিঅ'টো চাই হ'ব কে ধুনীয়াকৈ চাবা তোমালোকৰ কাৰণে নতুন এটা অপৰ্চুনিটি আছে নতুন এটা চান্স আছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এটা গভৰ্ণমেণ্ট চাকৰি ল'ব কাৰণে চ' তোমালোকে ভালকৈ শুনি যাবা চ' প্ৰথম কৰ্টাৰটো হ'ল যে এছ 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 জি ডেল টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কাট অফ হাই নাযাব অ'কে হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেঞ্চৰ লিখি যোৱা হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেঞ্চৰ কাট অফ হাই নাযায় কাৰণ তোমাৰ ভেকেঞ্চি ডাবল অ'কে আৰু লগতে এপ্লিকেঞ্চ কম মানে এপ্লাই কৰা ল'ৰা ছোৱালী কম ছ' তোমালোকৰ কাট অফ অভিয়াছলি তোমাৰ কাট অফটো কমিব চ' এতিয়া তোমালোকৰ যদি ফৰ্টি প্লাছ যদি তোমালোকৰ স্ক'ৰ আছে দেন তোমালোকে ফিজিকেল ভালকৈ প্ৰিপেৰেশ্যন কৰা যদি থাৰ্টি প্লাছ আছে তেতিয়াও প্ৰিপেৰেশ্যন কৰা কাৰণ থাৰ্টি প্লাছ যদি আছে তোমালোকৰ চাবা তোমালোকৰ কাৰণে নতুন এটা ভেকেঞ্চি আছে ডেট ইজ চি আৰ পি এফ অ'কে চি আৰ পি এফত চি আৰ পি এফত নতুন এটা ভেকেঞ্চি চাইছে সেইটোত তাত এৰাউণ্ড তোমাৰ নাইন থাউজেণ্ড টু হাণ্ড্ৰেণ্ড বাৰটা ভেকেঞ্চি আছে আৰু যদি আমি চাওঁ অসমৰ কাৰণে এৰাউণ্ড টু হাণ্ড্ৰেড থাৰ্টি এৰাউণ্ড থাৰ্টি ফৰ্টি তাত তাৰ চি আৰ পি যোনটো এইটো নতুন ৰিক্ৰুইটমেণ্ট আছে এইটো মই ডিটেইল ভিডিঅ' তোমালোকক আজি নহ'লে কাল ভিত মই দি দিম অ'কে চ' তাত এৰাউণ্ড টু থাৰ্টি এটা ভেকেঞ্চি আছে ছেইম প্ৰচেছ এছ এছ চি যিটো নিচিনা ৰিটাৰ্ণ হ'ব এছ এছ চি যিটো নিচিনা তোমাৰ এডমিট কাৰ্ড আহিব ৰিটাৰ্ণ হ'ব ফিজিকেল হ'ব মেডিকেল টেষ্ট হ'ব গোটেইখিনি অ'কে চ' তোমালোকৰ কাৰণে আৰু এটা গ'ল্ডেন চান্স হয় যদি টু থাউজেণ্ড টুৱেন থ্ৰী তোমালোকে ডিফেঞ্চ চাকৰি ল'ব বিচাৰিছা চ' তোমাৰ ইয়াতো ৰিটাৰ্ণ হয় প্ৰথমত অকে চ' ৰিটাৰ্ণত তোমালোকে টেনচন নল'বা গোটেইখিনি ইংলিছ ৰিজিং মেথছ যিকে যিমানখিনি হয় একজাম অৰিয়েণ্টেড অ'কে তোমালোকে বেছি হাই লেভেল নহয় বেছি ল' লেভেল নহয় একদম একদম এক্সাম অৰিয়েণ্টেড তোমালোকৰ কুৱেশ্যনছ মই ছলভ কৰাম অ'কে যদি তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰা যদি তোমালোকক লাগে ক্লাছে চি আৰ পি এফৰ কাৰণে যোনটো ভেকেঞ্চি আহিছে দেন মই তোমালোকৰ কাৰণে চিয়'ৰলি সেই টপিকৰ ওপৰত ভিডিঅ'টো বনাম এতিয়া কমেণ্ট ছেকশ্যন আহিছে যে দাদা মই টুৱেণ্টি ফাইভ পাম ফ'ৰ্টি পাম থাৰ্টি ফাইভ পাম মোৰ চিলেকশ্যন হ'বনে চ' তোমালোকক এটা ফাৰ্ষ্ট খবৰটো দি দিলোঁ তোমাৰ চি আৰ পি এফৰ ভেকেঞ্চি আছে নাইন থাউজেণ্ড টু হাণ্ড্ৰেড এণ্ড টুৱেলভটা ভেকেঞ্চ আহ গৈছে ক্লিয়াৰ লগতে এতিয়া চাবা এ চি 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 ডি কাট অফ কম নাযায় অ'কে কাট অফ হাই নাযায় কম যাব কাৰণ তোমালোকৰ ওচৰত আছাম ফৰেষ্ট গাৰ্ড হৈ আছে আছাম পুলিচৰ ভেকেঞ্চি আহিছে তাৰপিছত এছ আই আৰ ভেকেঞ্চি আহিছে ধেৰ এক্সাইজ কনষ্টেবল তোমাৰ ঢেৰ ভেকেঞ্চিজ আহি গৈছে আৰু বহুত এনেকুৱা ল'ৰা ছোৱালী থাকে যোনে চেণ্ট মানে নিজৰ ষ্টেটত থাকি চাকৰি কৰিব বিচাৰে গভমেণ্ট চাকৰি চ' বহুতে এছ এছ জি ডিৰ নাম অহাৰ পিছতো তেখেতে কি কৰিব নিজৰ ষ্টেটত যোনটো চাকৰি পায় তাতে জইন কৰি লয় যেনেকৈ আছাম পুলিচ হয় আছাম পুলিচ এছ আই হওক আৰু এছ এছ চি জি জি এল এছ এছ চি চি এছ এল বহুতে পায় তাত গুচি যায় লগতে আপোনালোকে চাব যোন যোন ষ্টুডেণ্টছবিলাকে আছাম ডাইৰেক্ৰুটমেণ্ট গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ তেখেতো এপ্লাই কৰিছে আৰু গ্ৰেড ফ'ৰ ব'ৰ্ডেই চাইছোঁ মই যোনে যোনে গ্ৰেড থ্ৰী ক্লিয়াৰ কৰিছে তেখেতে ম'ষ্ট প্ৰেফাৰেবলি তোমালোকৰ এছ এছ চি জি ডি কনষ্টেবলৰ যোনটো প'ষ্ট আহে সেইখিনি তেখেতে নাযায় জাষ্ট প্ৰিফে জাষ্ট এটা এক্সপেৰিয়েঞ্চৰ কাৰণে তেখেতে এক্সামছবিলাক দি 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 দিয়ে আৰু কটকটটো উটি যায় কিন্তু আল্টিমেটলি যেতিয়া তোমালোকৰ ফিজিকেল হয় তোমালোকৰ ফিজিকেলত এৰাউণ্ড থাৰ্টি পাৰ্চেণ্ট ষ্টুডেণ্টছটো ফিজিকেল দিবই নাযায় অ'কে আৰু থাৰ্টি পাৰ্চেণ্ট তোমাৰ এৰাউণ্ড ছেভেণ্টি টু ছেভেণ্টি টু এইটি পাৰ্চেণ্ট মানে যদি ধৰোঁ ছেভেণ্টি পাৰ্চেণ্ট যদি থাৰ্টি পাৰ্চেণ্টটো এক্সামেই দিব নাযায় অ'কে ফিজিকেল দিব নাযায় কাৰণ তেখেতৰ ফাইভ কিলোমি ফাইভ কিলোমিটাৰ টুৱেণ্টি ফ'ৰ মিনিটছত নাহে অ'কে আৰু কিছুমান থকা ছেভেণ্টি পাৰ্চেণ্টৰ পৰা তোমাৰ এৰাউণ্ড ছিক্সটি টু ছিক্সটি ফাইভ পাৰ্চেণ্ট অ'কে ৰানিংআ ফেইল কৰে অ'কে বহুত ভাল ভাল স্ক'ৰ কৰা মই চাইছোঁ যোৱাবাৰ আৰু এইবাৰো মই বহুত ভাল ভাল স্ক'ৰ কৰা ল'ৰা ছোৱালী জানো যোনে মাৰ্ক্সটো স্ক'ৰ কৰিছে ভাল কিন্তু তেখেতে ফিজিকেলৰ কাৰণে নাযায় কাৰণ তেখেতে হায়াৰ লেভেল এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেখেতে জাষ্ট এটা এক্সপিৰিয়েঞ্চৰ কাৰণে এছ এ চি জি ডি কনষ্টেবল টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এক্সামছ দিছিলে ত' তেখেতে নাযায় অ'কে মই এনেকুৱা ষ্টুডেণ্ট জানো যোনে এইট্টি পাইছে যোনে নাইণ্টি পাইছে যোনে নাইণ্টি ফাইভ পাইছে অ'কে তেখেতে সুধিছোঁ তোমালোকে যাবা নেকি বাৰু ফিজিকৰ কাৰণে তেখেতে কৈছে মই নাযাওঁ তেখেতে বেলেগ চি এছ এছ এল আৰু চি জি এল লেভেল একজামছৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে আৰু চি পি অ' লেভেলৰ একজামছ চ' তেখেতে নাযায় জাষ্ট এটা এক্সপিৰিয়েঞ্চৰ কাৰণে তেখেতে যায় আৰু মেক্সিমাম ষ্টুডেণ্টছ তাতে ওলাই যায় লগতে তোমালোকৰ ফিজিকেলত বহুত ওলাই যায় তোমালোকৰ কাৰণে যদি তোমালোকে এতিয়া ফিজিকেলটো প্ৰেক্টিচ কৰি আছে দেন তোমালোকৰ চি আৰ পি এফত কামত আহিব আৰু জানো অসমৰ ষ্টুডেণ্টছ মেক্সিমাম ষ্টুডেণ্টছে ৰানিঙৰ প্ৰিপেৰেশ্যন কৰি আছে কাৰণ ঢেৰ ভেকেঞ্চি আহি আছিলে যেনেকৈ এক্সাৰচাইজ হওক ফৰেষ্ট গাৰ্ড হওক কমেণ্ডো বেটেলিয়ান হওক তাৰপিছত ফৰেষ্ট গাৰ্ডছৰ এনেকুৱা ধৰণৰ প'ষ্টত বহুতে ৰানিং প্ৰেক্টিছ কৰিছে চ' যদি তোমালোকে প্ৰেক্টিছ এতিয়াও কৰা নাই এতিয়াও তোমালোকৰ হাতত সময় আছে এৰাউণ্ড টু টু থ্ৰী মান্থ্ছ আৰু বহুত ইউটিউবৰে কোৱা আছিলে ৰং ইনফৰ্মেশ্যন দিয়া আছে যে তোমাৰ এক মাহত ফিজিকেলৰ ফিজিকেল হৈ যাব চ' তোমালোকৰ প্ৰথম ষ্টেজটো কি হ'ল ৰিটাৰ্ণ হ'ল ৰিটাৰ্ণৰ পিছত তোমাৰ আঞ্চাৰ কি আহিলে এতিয়া আনচাৰ কি অহাৰ পিছত তোমালোকৰ ফিজিকেল কাট অফৰ যোনটো লিষ্ট আহিব সেইটো আহিব অ'কে ফিজিকেল কাট অফ লিষ্টখন আহিব এইখন ফাইনেল নহয় ফিজিকেল কাট অফ লিষ্ট আহিব ফিজিকেল কাট অফ লিষ্টৰ পিছত এৰাউণ্ড একমাহৰ পিছত তোমালোকৰ ৰানিং হয় গ' এক মাহ বুলি মই মেক্সিমাম ধৰিছোঁ এৰাউণ্ড টুৱেণ্টি ফাইভ টু টুৱেণ্টি ডেজৰ মাজত তোমালোকৰ ৰানিং হয় ত' তোমালোকৰ এতিয়াও সময় আছে যদি তোমালোকে এতিয়াও প্ৰেক্টিছ কৰা নাই ৰানিং ফিজিকেল তোমালোকৰ চেছ যিমানখিনি ক্ৰাইটেৰিয়া লাগে এছ এছ চি ডি কনষ্টেবেল টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তোমালোকে গোটেইখিনি ভালক প্ৰিপেৰেশ্যন কৰি থাকা যদি কিবা ডাউট আছে তোমালোকক মই কমেণ্টচেচন কম কমেণ্টছ কমেণ্টচেচন কমেণ্ট কৰি দিয়া মই আই উইল শ্ব'লি ট্ৰাই টু চল্ভ ইট আৰু আজিলৈকে এনেকুৱা কোনো প্ৰব্লেম হোৱা নাই যাতে মই কাৰোবাৰ ই ডাউটছ ক্লিয়াৰ কৰিব পৰা নাই অ'কে চ' মই যিমান পাৰোঁ মোৰ পৰা হাণ্ডড্ৰেড হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট মই দিওঁ তোমালোকৰ ডাউটছ ক্লিয়াৰ কৰিব লগতে মই যদি তোমালোকে চি আৰ পি এফ একজামছটো দিম বুলি ভাবিছা যদি তোমালোকে তোমালোকৰ স্ক'ৰটো কম আছে অ'কে চি আৰ পি এফটো ন' ডাউট তোমালোকৰ চি আৰ পি এফৰ এই যোনটো নটিফিকেশ্যন হৈছে ক্লিয়াৰ ডিটেইলছত তোমালোকৰ গোটেইখিনি আমি ডিছকাছ কৰিম অ'কে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হয় হাইট কিমান লাগে চেছ কিমান লাগে অসমৰ কাৰণে অ'কে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ কাৰণে চাৰ্ট কাট অফ কিমান যায় ৰিটেনত অ'কে গোটেইখিনি আমি ইনডেইলছ ডিছকা কৰিম ছোৱালী তোমালোক ভিডিঅ'টো ইফৰ্মিটি ভাল ডট ফেট লাইক কমেণ্ট ছ্ৰাইব এনেকৈ ইনফৰ্মটি ভিডিঅ' মই তোমালোকৰ কাৰণে লৈ থাকিম থেংক ইউ